নিদুল পাৰ্টি হিচাপে যে মই এটা আশা ৰাখিছোঁ যে পৰিয়ালকেন্দ্ৰিক আৰু এক নেকটাবাদৰ বিৰুদ্ধে নিশ্চয় ৰাইজ আজি যিটো স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে মোৰ সপক্ষে, মই আশা ৰাখিছোঁ মই আজি এই যুঁজত, এই উপনিৰ্বাচনৰ যুঁজত নিশ্চয় মই জয় হৈ আহিম। মূৰ্খ ইছ্যু হ'ব এক নেকটবাদ, এক স্বেচ্ছাচাৰিতাৰ যিটো তেওঁৰ যিটো দেখুৱাইছে আমাৰ সাংসদগৰাকীয়ে, তেওঁৰ একেটা পৰিয়ালতে তেওঁক সাংসদ লাগে, এম এল এ লাগে, কিন্তু ৰাইজ ইয়াৰ বিতুষ্ট হৈছে, ইয়াৰ প্ৰতিউত্তৰ বিচাৰিছে ৰাইজে। গতিকে এই প্ৰতিউত্তৰ নিশ্চয় এই নিৰ্বাচনৰ জৰিয়তে, উপনিৰ্বাচনৰ জৰিয়তে তেখেতে পাব। এইখিনি নিশ্চয় মই তেখেতে যিটো ডাঙৰ ভুল কৰিলে, তেওঁৰ গোটেই 40 বছৰীয়া যিটো তেওঁৰ সুনাম আছিলে, সেই সুনাম কিন্তু এইবাৰ গোটেই কলা ছাইৰে, কলা কি কয় ৰঙেৰে তেওঁ মোচা খাই যাব। আৰু মই এই তেখেতে এই কলা দাগ কেতিয়াও আৰু ঠিক কৰিব নোৱাৰিব, মোচা খাই যাব। গতিকে তেওঁ নিশ্চয় পৰাজয় বৰণ কৰিব লাগিব এইবাৰ আঞ্চলিক পৰ্যায়সমূহত। মোৰ লগত যিকেইখন আঞ্চলিক পোনে পোনে যোগাযোগ আছে কেইখনমান, আৰু বাকীসকল যিসকলক প্ৰলোভিত কৰি, যিসকল আঞ্চলিক সমিতিৰ সভাপতি সম্পাদক প্ৰলোভিত কৰি পেলাই তেওঁৰ ফলীয়া কৰিছে, কিন্তু তেওঁৰ লগত সেই ৰাইজসকল নাই যোৱা। কাৰণ এই সভাপতি সম্পাদকসকলে তেওঁলোকে বিভিন্ন ব্যৱসায়ৰ লগত জড়িত হৈ আছে, তেওঁলোকক ভয় ভাবুকি দিছে আৰু কৈছে যে আমালোকৰ লগত নাথাকিলে তোমালোকৰ বিভিন্ন ধৰণৰ আঁচনি বা কি কয় এম পি ফাণ্ড নাপাবি, গতিকে মোৰ লগত থাকিব লাগে, বাইদেউক ভোট দিব লাগে, বাইদেউৰ সহযোগ কৰিব লাগে। এনেধৰণে তেওঁ আঞ্চলিকবিলাকত যায় ভয় ভাবুকিৰ সৃষ্টি কৰিব আৰম্ভ কৰিছে। গতিকে এই ভয় ভাবুকিক ৰাইজ কিন্তু ৰাইজ মানি লোৱা নাই, আৰু সেইকাৰণে সেই ৰাইজ মোৰ লগত ওলাই আহিছে আৰু ৰাইজ মোৰ লগত যোগাযোগ চলি আহিছে। প্ৰত্যেকখন আঞ্চলিক সমিতি পঞ্চায়ততে মোৰ ৰাইজ আছে। মই সেইকাৰণে মই স্পষ্টভাৱে কৈছোঁ যে মই জয়ী হ'ম। নাই বিৰোধীৰ মই ভোট ভাগ হয় নে কি হয়, কেনেকৈ সুবিধা হয় সেইটো মই জানো, সেইটো ৰাজনৈতিক অংক, সেইটো মই তেখেতৰ লগত ইমান দিন আছোঁ, গতিকে সেই অংক মোৰ হাততো আছে। নাই সেইটো এটা ৰাজনৈতিক ভাষা, ফণীভূষণ চৌধুৰীৰ এইটো ৰাজনৈতিক ভাষা, তেওঁ শংকিত হৈছে। তেওঁ এতিয়া নকয় যে মই আগতে দলৰ মজিয়াত বাৰম্বাৰ কৈছিল যে মই এ জি পি হিচাপে জিকি আহিছোঁ, এ জি পি হিচাপে, কিন্তু এতিয়া তেওঁ অলপ শংকিত হৈছে। তেওঁ কৈছে এতিয়া মই এন ডি এ হিচাপে মই নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ, মই দীপ্তিময় চৌধুৰী এন ডি এ হিচাপে নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ, এই ধৰণৰ বক্তব্য এতিয়া তেওঁ আৰম্ভ কৰিছে। তেওঁ শংকিত হৈছে নিশ্চয়। মাননীয় সাংসদগৰাকীৰ যি ৰণকৌশল মই স্বতঃস্ফূৰ্তভাৱে জানো, গোটেইখিনিয়ে জানো, গতিকে সেই ৰণকৌশলত কেনেধৰণৰ কি বান মাৰিব লাগিব সেই বান মই নিশ্চয় প্ৰক্ষেপ কৰিম। এই যুদ্ধ কুৰুক্ষেত্ৰ যুদ্ধ হ'ব, মই পাণ্ডৱৰ ক্ষেত্ৰত আছোঁ, মই জয়ী হ'ম, জয়ী হোৱাটো খাটাং। গতিকে হয়তো 10,000ৰ ভিতৰত ব্যৱধানত মই জয়ী হ'ব লাগে। কণ্টেষ্ট হয়তো এ জি পিৰ লগতে হ'ব নিশ্চয়। আজি মই সমৰ্থক বেছি মাতা নাই, তেওঁলোক নিজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে, তেওঁলোকক কাকো মই মাতা নাই। মোৰ দলৰ লগত সহযোগ যিসকলে কৰিছে তেওঁলোকে নিজে নিজে ওলাই আহিছে, মই নিৰ্দলীয় প্ৰাৰ্থী হিচাপে থিয় হৈছোঁ। গতিকে মই কোনো টাৰ্গেট দিয়া নাই যে 200 আই 100 আই তেনেধৰণৰ কোনো মই টাৰ্গেট দিয়া নাই। যিখিনি মানুহ আহিছে মোৰ হাতত, এই তেওঁলোকে মূলধন আৰু তেওঁলোকৰ লগত যথেষ্ট সংখ্যক মানুহ আছে, এইখিনিয়ে তেওঁলোকৰ জৰিয়তে নিশ্চয় মোৰ নিৰ্বাচনৰ বৈতৰণী পাৰ কৰাৰ ক্ষেত্ৰত যথেষ্ট উপকৃত হ'ম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।